চিৰাং জিলাৰ বিজনীৰ কাৱাটিকা কালী মন্দিৰৰ সন্মুখত ভয়ংকৰ পথ দুৰ্ঘটনা। AS26F3767 নম্বৰৰ বাইক গাড়ীৰ খুন্দাত গুৰুতৰভাৱে আহত এগৰাকী চাইকেল আৰোহী। আহত লোকজন কোচপাৰা গড়াগাঁৱৰ নিবাসী সঞ্জীৱ ৰায়। আহত লোকজনক বিজনী ভেটাগাঁও অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰে যদিও তাৎক্ষণিকভাৱে বঙাইগাঁও লোৱাৰ আছাম চিকিৎসালয়ত প্ৰেৰণ কৰে। দুৰ্ঘটনাগ্ৰস্ত বাইক চালকজন বিজনীৰ মংগোলিয়ানৰ ভৈলাও বসুমতাৰী বুলি জানিব পৰা গৈছে। ঘটনাস্থলীত বিজনী আৰক্ষী উপস্থিত হৈ তদন্ত অব্যাহত ৰাখে। পাইছোঁ মানে আমাৰ ইয়াতে এক্সিডেণ্ট হৈছে বুলি, আমি আহি পেলাই চালোঁ যে মানে ল'ৰাটো মানে হাত ভৰি ভাঙিবলৈ পৰি আছে, তাই ধৰা পকা কৰা মানুহ নাই। পিছত আমি 100 মান দিলোঁ, পুলিচক খবৰ দিলোঁ, তেখেতে আহিলে, আহি পেলাই তেখেতক উঠাই লৈ গ'লে। এইখিনি আমি ক'ব পাৰোঁ, ইয়াৰ বাহিৰে আকৌ ক'ব নোৱাৰোঁ। মানে যিটো পেচাৰ মানে যাক চাইকেলৰ যিটো মানে পাণ বেপাৰী, সি আছিলে গাৰাগাঁৱৰ কোচপাৰা গাৰাগাঁৱৰ, আৰু যিটো বাইকেলাৰটো আছিলে অত্যাধুনিক চিকিৎসা পদ্ধতি আৰু কাৰিকৰী কৌশলেৰে সমৃদ্ধ হৈ ৰাইজৰ সেৱাত মুকলি হ'ল JNSM পলিক্লিনিক কাম ডায়েগনষ্টিক চেণ্টাৰ এণ্ড মাল্টি স্পেচিয়েলিটি হস্পিটেল। পেৰামেডিকেল প্ৰশিক্ষণৰ ব্যৱস্থাও উপলব্ধ। আমাৰ ঠিকনা ৱাৰ্ড নম্বৰ 4, কৰিমচক, মঙলদৈ, দৰং, অসম। ফোন নম্বৰ 6001887100 আৰু 6003048093।